Namaskar. Dutta Hongbara Hoyte Studio Mapapuri. Rajiv BJP Mukha Karjalayot Lokosabha Nirbachan Kendrik Bishesh Boithok. Mukhyamantri Dr. Himanta Biswa Sarmar Uposthitit Boithok. Boithokot Uposthit BTR BJP Karmi Hokol, BTR Rajnoitik Somikoronok Loi Alochona Boithokot. UPPL Party Prochar Sandarbhot Bishod Alochona Boithokot. Matri Konyak Nirhongsho Hotya Mas Bepari. Mas Kota Dare Duseo Korile Potni Konyak. Duike Hotya Kori Nagorbera Thanat Atmosomorpon Kore Ghatok Bhojon Malue. Paribarik Kondolor Babe Hotyakandor Sondeh Prokash Korise Arokhi. Tikodor namot Congressot kuti kuti tokar lenden ek kuti loi Lokhimpur Udoy Shankar Hazorikak diesel patitto sabhapati Bhupen Borar birute bisporok obhijog Lokhimpur jila Congressor prakton sadharan sampadok Keshob Nathor Majulit Naya Bazar Jayanta Mallo Borar podojatra 300 koi odhik loke bhag lole Jayanta Mallo Borar podojatrat duriniya koi Majulit Tapan Gogoi hoy prochar chalabo Jayanta Mallo Borai nirbachoni prochar ongkho sorupe nikiri khuat Kosrajmukhi sammilonir sabhato ongkhogrohon korbo Jayanta Mallo Borai দ্বিতীয় পৰ্যায়ৰ লোকসভা নিৰ্বাচনত মোৰ পাঁচটা সমষ্টিত 61 গৰাকী প্ৰাৰ্থী প্ৰতিদ্বন্দ্বিতা কৰিছে ইয়াৰে দিফু লোকসভা সমষ্টিত এজন প্ৰাৰ্থী প্ৰত্যাহাৰ কৰিছে মনোনয়ন অহা 26 এপ্ৰিল তাৰিখে দ্বিতীয় পৰ্যায়ত অনুষ্ঠিত হ'বলগীয়া পাঁচটা লোকসভা সমষ্টিৰ নিৰ্বাচনৰ বাবে প্ৰাৰ্থিত্ব প্ৰত্যাহাৰৰ আজি অন্তিম দিন আছিল দেখত বলিছে নিৰ্বাচনী গৰম বতাহ ছত্তীশগড় প্ৰধানমন্ত্রী নৰেন্দ্ৰ মোদীৰ নিৰ্বাচনী প্ৰচাৰ বাস্তাৰত নিৰ্বাচনী প্ৰচাৰ চলাই বিৰোধী তুলা ধুনা দিলে প্ৰধানমন্ত্রী কংগ্ৰেছে দুখিয়াক সদায় আওকাণ কৰি আহিছে বুলি সমালোচনা মোদীৰ মঙ্গলবাৰে অসমলৈ আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহ মঙ্গলবাৰে লীলাবাৰী বিমানবন্দৰত অৱতৰণ কৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰী গৰাকী লক্ষীমপুৰত বিজেপি পাৰ্টী প্ৰধান বৰুৱাৰ হৈ এক বিশাল নিৰ্বাচনী সভাত ভাগ লব কেন্দ্ৰীয় মন্ত্ৰী অমিত শাহে মঙ্গলবাৰে লীলাবাৰীৰ পৰা ডিব্ৰুগড়লৈ ৰাওনা হ'ব অমিত শাহ ডিব্ৰুগড় পা তিনিচুকীয়াত উপস্থিত হৈ কেন্দ্ৰীয় মন্ত্ৰী গৰাকী চলাব নিৰ্বাচনী প্ৰচাৰ ডিব্ৰুগড় লোকসভা সমষ্টিৰ পাৰ্টী সৰ্বানন্দ সোণোৱালৰ হৈ তিনিচুকীয়াত ৰোড শ্ব'ত অংশগ্ৰহণ কৰিব গৃহমন্ত্ৰী গৰাকীয়ে উজনি অসমত নিৰ্বাচনী প্ৰচাৰৰ দিনে নিশাই ব্যস্ত হৈ পৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা সোমবাৰে চৰাইদেউৰ হাপেখাতিত অনুষ্ঠিত এক বিশাল জনসভাত বিজেপি প্ৰাৰ্থী তপন কুমাৰ গগৈৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলালে মুখ্যমন্ত্ৰীয়ে করিমগঞ্জৰ বালিয়া আসনালা গাঁৱত গুলিয়াগুলি গুলিবিদ্ধ মহিলাসহ সৰ্বমুঠ চাৰিগৰাকী লোক আহতসকলক চিকিৎসাৰ বাবে প্ৰেৰণ কৰা হৈছে শিলচৰ মেডিকেল কলেজ হাস্পতালত ঘটনাৰ তদন্তত আসনালা গাঁৱত উপস্থিত হৈছে করিমগঞ্জ আৰক্ষী হাইলাকান্দিত নিৰ্বাচনী হিংসা কংগ্ৰেছ কৰ্মীৰ হাতত প্ৰহিত বিজেপি কৰ্মী হাইলাকান্দি চহৰৰ চিৰাজপট্টিত এই ঘটনা আফজল হুছেইন বৰভূঞা নামৰ এগৰাকী কংগ্ৰেছ কৰ্মীৰ হাতত প্ৰহিত হৈছে খালিদ আহমদ বৰভূঞা নামৰ এগৰাকী বিজেপি কৰ্মী হাপেখাতিৰ পিছত শিৱসাগৰত নিৰ্বাচনী প্ৰচাৰ চলালে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিজেপি প্ৰাৰ্থী তপন কুমাৰ গগৈৰ হৈ চলালে প্ৰচাৰ ভোটাৰ ৰাইজক আকৰ্ষিত কৰিবলৈ এইবাৰো এখন জনসভাত আকৌ এবাৰ মোদী চৰকাৰৰ গীতটিত নাছিলে মুখ্যমন্ত্ৰীগৰাকীয়ে আইএছআইএছৰ সৈতে লিংক থকাৰ অভিযোগত তৌসিফ আলী ফারুকীক ন্যায়িক জিম্মালৈ প্ৰেৰণ দেওবাৰে আদালতত হাজিৰ কৰাইছিল তৌসিফক প্ৰয়োজনত এছ টি এফ এফ এছ আই টিয়ে জেলতে জেৰা চলাব তৌসিফক মুখ্যমন্ত্ৰী সকীয়নৰ পিছতে তৌসিফ আলী ফারুকীক চিনি নাপাওঁ বুলি মন্তব্য কৰিলে হাফিজ ৰচিদ আহমদ চৌধুৰীয়ে তৌসিফৰ হৈ করিমগঞ্জত কংগ্ৰেছৰ প্ৰাৰ্থী তথা জ্যেষ্ঠ অধিবক্তা হাফিজ ৰচিদ আহমদ চৌধুৰীয়ে ওকালতি কৰিব বুলি ওলোৱা বাতৰিৰ পিছতে সৃষ্টি হৈছিল তীব্ৰ প্ৰতিক্ৰিয়া সংবাদ মাধ্যমৰ জৰিয়তে হাফিজ ৰচিদ আহমদ চৌধুৰীক সকীয়নি দিছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো মুখ্যমন্ত্ৰীৰ সকীয়নিৰ পিছতেই হেনো এতিয়া তৌসিফ আলী ফারুকীক চিনি নাপায় হাফিজ ৰচিদ আহমদ চৌধুৰীয়ে তৌসিফৰ পৰিয়ালৈ যোগাযোগ কৰা নাই বুলি দাবী হাফিজ ৰচিদ আহমদ চৌধুৰীৰ তৌসিফৰ হৈ ওকালতি কৰা বুলি ওলোৱা বাতৰিৰ ভিত্তিহীন আখ্যা দি দুষ্টচক্ৰৰ নিৰ্বাচনৰ প্ৰাক্ষণত অপপ্ৰচাৰহে কৰাৰ অভিযোগ কংগ্ৰেছৰ প্ৰাৰ্থী তথা জ্যেষ্ঠ অধিবক্তাজনৰ কিন্তু দেওবাৰে তৌসিফৰ পিতৃয়ে স্পষ্টকৈ কৈছিল জ্যেষ্ঠ অধিবক্তা তথা লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী হাফিজ চৌধুৰীয়ে চোৱা চিতা কৰিছে তৌসিফৰ বিৰুদ্ধে ৰুজু হোৱা গোচৰটো করিমগঞ্জৰ কংগ্ৰেছ প্ৰাৰ্থী তথা জ্যেষ্ঠ অধিবক্তা হাফিজ ৰচিদ চৌধুৰীয়ে তৌসিফৰ হৈ ওকালতি কৰিব বুলি তৌসিফৰ পিতৃয়ে প্ৰকাশ কৰাৰ পাছতে বিধায়ক দিগন্ত কলিতাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰে দিগন্ত কলিতাই কলে যে হাফিজ ৰচিদ চৌধুৰীয়ে ভাৰতীয় সভ্যতা সংস্কৃতিক মানি চলক অসমৰ মাটিত ইছলামিক সংগঠনক সমৰ্থন কৰাটো গৰিহণাৰ যোগ্য ৰকিবুল হুছেইনে নিৰ্বাচনী বিধি ভংগ কৰাৰ বাবে নিৰ্বাচন আয়োগৰ জাননী লিখিতভাৱে কাৰণ দৰ্শোৱাৰ জাননী জাৰি কৰিছে ৰকিবুল হুছেইনলৈ জিলা প্ৰশাসনক নজনোৱাকৈ নিৰ্বাচনী সভা পাতিছিল ধুবুৰী সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে জিলা প্ৰশাসনক নজনোৱাকৈ ৰকিবুল হুছেইনে ছচিয়েল মিডিয়াত লাইভ কৰিছিল জনসভাৰ কাৰ্যসূচী 28 মাৰ্চত শিমলুতোলা বেৰসিং জৰুৱাত নিৰ্বাচনী প্ৰচাৰ সভা পাতিছিল ৰকিবুল হুছেইনে বেলাচিপাৰা নিৰ্বাচন জিলা বিষয়াক জনোৱা নাছিল প্ৰচাৰ সভাৰ কথা 3 এপ্ৰিলত 3 দিনৰ ভিতৰত কাৰণ দৰ্শোৱাৰ জাননী জাৰি কৰিছিল নিৰ্বাচন আয়োগে সোমবাৰে ডিব্ৰুগড় বিমানবন্দৰত উপস্থিত দিল্লী চৰকাৰৰ শিক্ষামন্ত্ৰী আতিছে বিমানবন্দৰতে সংবাদ মাধ্যমৰ সৈতে বাৰ্তালাপ কৰে দিল্লী চৰকাৰৰ মন্ত্ৰীগৰাকীয়ে 3 দিনীয়া কাৰ্যসূচীৰে অসমলৈ আহিছে আম আদমী পাৰ্টীৰ কেন্দ্ৰীয় নেত্ৰী তথা দিল্লী চৰকাৰৰ মন্ত্ৰী আতিছে দুদিনীয়া কাৰ্যসূচীৰে ডিব্ৰুগড় সমষ্টিত আপ প্ৰাৰ্থী মনোজ ধানোৱাৰৰ হৈ প্ৰচাৰ আতিছে সোমবাৰে দুলীয়াজানত আপৰ প্ৰাৰ্থী মনোজ ধানোৱাৰৰ প্ৰচাৰৰ বাবে এটা ৰোড শ্ব'ত অংশগ্ৰহণ কৰে দিল্লী চৰকাৰৰ শিক্ষামন্ত্ৰী আতিছে
মঙ্গলবারে মার্ঘেটাত বাইক ৰেলি কৰি আপ পাৰ্টি মনোজ ধনোৱাৰ হৈ প্ৰচাৰ চলাই নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিব কেন্দ্ৰ নেত্ৰী তথা দিল্লী চৰকাৰৰ মন্ত্ৰী আতিশিয়ে বিয়লি তিনিচুকীয়াত ৰোড শ্বত অংশগ্ৰহণ কৰিব দিল্লীৰ মন্ত্ৰীগৰাকীয়ে নিলপুৰ লোকসভা সমষ্টিৰ দলীয় প্ৰাৰ্থী ঋষিৰাজ কন্দিনৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব দলৰ ৰাষ্ট্ৰীয় নেত্ৰী আতিশিয়ে বুধবাৰে আতিশিয়ে শোণিতপুৰৰ প্ৰাৰ্থী ঋষিৰাজ কন্দিনৰ নিৰ্বাচনী প্ৰচাৰৰ বাবে এটা ৰোড শ্বত অংশ লব বিজেপিৰ বিৰুদ্ধে মন্তব্য কৰিবলৈ গৈ লাহৰিঘাটৰ কংগ্ৰেছ বিধায়ক ডক্টৰ আছিফ নজৰৰ প্ৰৰোচনামূলক মন্তব্য সংখ্যালঘুক উচ্চতাৰ পৰা আৰম্ভ কৰি কোৰাণ প্ৰসংগত ৰাজহুৱাকৈ সাম্প্ৰদায়িক মন্তব্য কৰিলে লাহৰিঘাটৰ কংগ্ৰেছ বিধায়ক আছিফে লাহৰিঘাটত অনুষ্ঠিত নিৰ্বাচনী সভাত মিয়া ভোট প্ৰসংগত বিজেপিক তীব্ৰ সমালোচনা কৰিছিল কংগ্ৰেছ বিধায়কগৰাকীয়ে শেহতীয়াকৈ সংখ্যালঘু অধ্যুষিত অঞ্চলত বিজেপিয়ে তীব্ৰতৰ কৰিছে নিৰ্বাচনী প্ৰচাৰ ইতিমধ্যে কেইবাখনো জিলাত বিজেপি যোগদান কৰিছে শ শ সংখ্যালঘু ভোটাৰে যিকোনো মুহূৰ্তত গ্ৰেপ্তাৰ হ'ব পাৰে লাহৰিঘাটৰ কংগ্ৰেছ বিধায়ক ডক্টৰ আছিফ নজৰৰ বিৰুদ্ধে লাহৰিঘাটত দাখিল কৰা হৈছে এজাহাৰ কংগ্ৰেছ বিধায়ক আছিফক শীঘ্ৰে গ্ৰেপ্তাৰ কৰা হ'ব বুলি মন্তব্য বিধানসভাৰ উপাধ্যক্ষ ডক্টৰ নোমল মুমিনত আছিফ নজৰৰ মন্তব্যক ভিত্তিহীন আখ্যা দি প্ৰৰোচনামূলক সাম্প্ৰদায়িক মন্তব্য নকৰিবলৈ সকিয়নি নোমল মুমিনৰ লগতে বিজেপিৰ বিৰুদ্ধে উত্থাপন কৰা অভিযোগৰ প্ৰমাণ দিবলৈ প্ৰত্যাহ্বান বিধানসভাৰ উপাধ্যক্ষগৰাকীৰ নিৰ্বাচনী সভাত সাম্প্ৰদায়িক মন্তব্য দিয়াৰ বাবে আছিফৰ বিৰুদ্ধে জাঙো খাই উঠিছে লাহৰিঘাট বিজেপিৰ লগতে সংখ্যালঘু ৰাইজ ইপিনে গ্ৰেপ্তাৰৰ দিশে চতুৰ্থগৰাকী বিৰোধী বিধায়ক আমিনুল ইছলাম শেহমান আলী আফতাবুদ্দিন মোল্লাৰ পিছতে গ্ৰেপ্তাৰ হ'ব পাৰে কংগ্ৰেছৰ লাহৰিঘাটৰ বিধায়ক ডক্টৰ আছিফ নজৰ পদত্যাগৰ পত্ৰ লগত লৈ ফুৰিছে ভূপেন বৰাই চাৰিজনৰ পিছতে কৰিব পদত্যাগ পত্ৰে কংগ্ৰেছৰ সভাপতি ভূপেন বৰা সন্দৰ্ভত এই বিস্ফোৰক মন্তব্য এ আই ডি এফৰ নেতা ৰফিকুল ইছলামৰ ধুবুৰী কংগ্ৰেছ পাৰ্টীৰ ৰকিবুল হুছেইন পৰাজয় হ'লে সভাপতি পদ এৰিব লাগিব ভূপেন বৰাই আৰু সেইবাবে বৰাই পদত্যাগ পত্ৰ লৈ ফুৰিছে বুলি ক'লে এ আই ডি এফৰ নেতা ৰফিকুল ইছলামে ভূপেন বৰাৰ বিৰুদ্ধে আন এক বিস্ফোৰক অভিযোগ আনি ৰফিকুল ইছলামে ক'লে মুখ্যমন্ত্ৰীৰ নিৰ্দেশত ভূপেন বৰাই কংগ্ৰেছৰ টিকট প্ৰদান কৰিছে বৰপেটা শোণিতপুৰ ডিব্ৰুগড়ত ভূপেন বৰাই বুজাবুজি কৰি দিছে পাৰ্টী এটা সমষ্টিতে আছে ভূপেন বৰাৰ দুই তিনিগৰাকী প্ৰাৰ্থী মঙ্গলত বিজেপিৰ দুই প্ৰাৰ্থীক লৈ ফটোৱা জাৰি কৰিছে এটা সংগঠনে অল আছাম ইছলামিক ৰিচাৰ্চ চেণ্টাৰ নামৰ সংগঠনটোৰ দৰং জিলা সমিতিয়ে বিজেপিৰ দুজন প্ৰাৰ্থীৰ বিৰুদ্ধে জাৰি কৰিছে ফটোৱা ইয়াৰ ভিতৰতে আছে দৰং ওদালগুৰি সমষ্টিৰ বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়া আৰু নগাঁও লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী সুৰেশ বৰা বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়া আৰু সুৰেশ বৰাক উদ্দেশ্যি ছটা প্ৰশ্ন উত্থাপন কৰিছে সংগঠনটোৰ নেতা মুফতি মকিবুৰ ৰহমান আজহাৰীয়ে প্ৰশ্নৰ উত্তৰ দিবলৈ বাৰ ঘণ্টা সময় বান্ধি দিলে মুফতিগৰাকীয়ে অন্যথা মুছলমান অঞ্চলত প্ৰৱেশ নিষিদ্ধ কৰাৰ ফটোৱা জাৰি কৰিছে সংগঠনটোৱে ভাৰতপুৰত ইউ পি পি এলত যোগ দিব চন্দন ব্ৰহ্মই সোমবাৰে ইউ পি পি এলত যোগদানৰ কথা আছিল চন্দন ব্ৰহ্মৰ সোমবাৰৰ পৰিৱৰ্তে 12 এপ্ৰিলত চিৰাঙৰ চাপাগুৰিত আনুষ্ঠানিকভাৱে যোগ দিব চন্দন ব্ৰহ্মই তিনিচুকীয়াত পানীতোলাত সৰ্বানন্দ সোণোৱালৰ নিৰ্বাচনী সভা বিশাল নিৰ্বাচনী সভাত ভাষণ দি সোণোৱালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ কাৰ্যকালৰ সফলতাৰ খতিয়ান দাঙি ধৰে সৰ্বানন্দ সোণোৱালৰ প্ৰচাৰ অভিযানত সংগ দিয়ে বৰ্তমান ডিব্ৰুগড়ৰ সাংসদ ৰামেশ্বৰ তেলীয়ে জনজাতীয় মৰ্যাদা কৰ্তন সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে সাংসদ নৱশৰণীয়াই ন্যায়ালয়ৰ ৰায়দানৰ পিছতেই মনোনয়ন দাখিল কৰিব নৱশৰণীয়াই মঙলবাৰে গোচৰটোৰ শুনানি আছে ন্যায়ালয়ৰ ওপৰত আস্থা বিশ্বাস আছে বুলি মন্তব্য কৰে নৱশৰণীয়াই জি এছ পিৰ বি টি চিৰ কাৰ্যবাহী সদস্য ঘনশ্যাম দাসক বৰ্খাস্ত কৰা সন্দৰ্ভতো প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে নৱশৰণীয়াই বিজেপি আৰু ইউ পি পি এলে আলোচনা কৰি জি এছ পিৰ কাৰ্যবাহী সদস্যজনক লৈছিল বি টি আৰ চৰকাৰত নৱশৰণীয়াই দলত থকাৰ বাবে ই এমজনক কৰ্তন কৰিলে বুলি অভিযোগ উত্থাপন কৰে বিটিচিত কেৱল টৰ্চ লাইট জ্বলিব বুলি মন্তব্য নৱশৰণীয়াৰ ইফালে নৱশৰণীয়াই নিৰ্বাচন খেলিব নোৱাৰিলে ঘনশ্যাম দাসে নিৰ্বাচন খেলিব বুলি ওলোৱা উৰা বাতৰি খণ্ডন কৰে নৱশৰণীয়াই তেওঁ লগতে কয় যে ঘনশ্যাম দাস বিকল্প নহয় নৱশৰণীয়াৰ গহপুৰৰ প্ৰথম পৰ্যায়ত নিৰ্বাচনৰ বাবে পোষ্টেল বেলটত ভোটদান প্ৰক্ৰিয়া আৰম্ভ গহপুৰত পোষ্টেল বেলটত মুঠ 263গৰাকী ভোটাৰ 10 এপ্ৰিললৈকে চলিব পোষ্টেল বেলট ভোটদান প্ৰক্ৰিয়া নিৰ্বাচনী আয়োগৰ বিধি অনুসৰি বিশেষভাৱে সক্ষম আৰু 85 বছৰ ঊৰ্ধৰ পুৰুষ মহিলাক পোষ্টেল বেলটৰ জৰিয়তে ঘৰে ঘৰে গৈ ভোট দিয়াৰ ব্যৱস্থা কৰা হৈছে লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত হাইলাকান্দিত পুনৰ 400+ সংখ্যালঘু লোকে যোগদান কৰিলে বিজেপিত হাইলাকান্দিৰ কালীনগৰত কংগ্ৰেছ এ আই ডি এফৰ 400+ কৰ্মীয়ে পৰিধান কৰিলে গেৰুৱা বহন কৰিমগঞ্জ সমষ্টিৰ বিজেপি প্ৰাৰ্থী কৃপানাথ মাল্লাৰ উপস্থিতিত অনুষ্ঠিত হয় যোগদান কাৰ্যসূচী চৰকাৰৰ ঋণ পৰিশোধৰ বাবে সংখ্যালঘু ভোটাৰে বিজেপিত যোগ দিয়া বুলি মন্তব্য কৰিমগঞ্জৰ বিজেপি প্ৰাৰ্থী কৃপানাথ মাল্লাৰ বিজেপি চৰকাৰে আঁচনি ৰূপায়ণৰ ক্ষেত্ৰত জাতিৰ ভেদাভেদ নকৰে বাবেই সংখ্যালঘু ভোটাৰ বিজেপিৰ প্ৰতি আকৰ্ষিত হৈছে বুলি মন্তব্য কৰিমগঞ্জৰ প্ৰাৰ্থীগৰাকী বাক্সাৰ ভকুৱামাৰীত কোকৰাঝাৰ লোকসভা সমষ্টিৰ তৃণমূল কংগ্ৰেছৰ প্ৰাৰ্থী গৌৰী শংকৰ শৰণীয়া নিৰ্বাচনী প্ৰচাৰ বিটিচিত বড়ো অবড়ো সংঘাত কেনেকৈ নিৰ্মূল কৰিব পাৰি তাক লৈ কোকৰাঝাৰত প্ৰাৰ্থিত্ব আগবঢ়াইছে বুলি মন্তব্য গৌৰী শংকৰ শৰণীয়া এইবাৰৰ লোকসভা নিৰ্বাচনত কোকৰাঝাৰত তৃণমূল কংগ্ৰেছে শেষ হাঁহি মাৰিব বুলি দাবী তৃণমূল কংগ্ৰেছৰ প্ৰাৰ্থী গৌৰী শংকৰ শৰণীয়াৰ নিৰ্বাচনী প্ৰচাৰৰ মাজতে বিজেপি অগপ ইউ পি পি এল মিত্ৰজোঁটক চোৰ পুলিচ খেলি থকা বুলি কটাক্ষ তৃণমূল কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে বি পি এফ ইউ পি পি এলক তীব্ৰ সমালোচনা কোকৰাঝাৰ তৃণমূল কংগ্ৰেছৰ প্ৰাৰ্থী গৌৰী শংকৰ শৰণীয়া বি টি চিত বি পি এফ ইউ পি পি এলে একো কাম কৰিব পৰা নাই বুলি মন্তব্য কৰে তৃণমূল কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে
শোণিতপুৰ লোকসভা সমষ্টিৰ অন্তৰ্গত গহপুৰৰ বিভিন্ন স্থানত কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জু প্ৰচাৰ অভিযান বৃহত নিৰ্বাচনী সভাৰ বিপৰীতে ৱাৰ্ডসমূহত সৰু সৰু সভাৰে প্ৰচাৰ চলাইছে প্ৰেমলাল গঞ্জু এবাৰ ভোটাৰ ৰাইজে চাইলেণ্টভাৱে কংগ্ৰেছক ভোট দিব বুলি মন্তব্য কৰিলে প্ৰাৰ্থীগৰাকীয়ে চিলাপথাৰৰ ডিমত লক্ষীমপুৰ লোকসভা সমষ্টিৰ বিৰোধী কংগ্ৰেছ প্ৰাৰ্থী উদয় শংকৰ হাজৰিকাৰ নিৰ্বাচনী প্ৰচাৰ জোনাই আৰু চিচুপৰ গাঁও সমষ্টিৰ দহখন সভাত অংশগ্ৰহণ কৰে কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে ডিমক্ৰেচী ভৱনত অনুষ্ঠিত নিৰ্বাচনী প্ৰচাৰ সভাত প্ৰচাৰ চলায় কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে তামোলপুৰৰ গোৱাবাৰী নাগ্ৰীজুলী আৰু ওপৰখুটিত দৰং ওদালগুৰি লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়াই নিৰ্বাচনী প্ৰচাৰ চলায় নিৰ্বাচনী প্ৰচাৰৰ মাজত কংগ্ৰেছৰ তীব্ৰ কটাক্ষ বিজেপি প্ৰাৰ্থীগৰাকীয়ে কংগ্ৰেছৰ নিজৰ দলটোৰে গেৰাণ্টি নাই ৰাইজক কি গেৰাণ্টি দিব বুলিও মন্তব্য কৰিলে বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়াই তামোলপুৰৰ ৰাইজে প্ৰথমবাৰৰ বাবে লোকসভাত বিজেপিক ভোট দিয়াৰ সুযোগ পাইছে তামোলপুৰৰ 212,000 ভোটাৰে বিকাশৰ স্বাৰ্থত বিজেপিক ভোট দি তৃতীয়বাৰলৈ নৰেন্দ্ৰ মোদীক প্ৰধানমন্ত্ৰী কৰিবলৈ সম্পূৰ্ণ সাজু হৈছে বুলি মন্তব্য দৰং ওদালগুৰি সমষ্টিৰ বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়াৰ কংগ্ৰেছৰ এণ্টি কাৰ্ডত লুৰিণজ্যোতি গগৈৰ নাম ফটো থকা সন্দৰ্ভত বিজেপিৰ বিধায়ক হেমন্ত ঠাকুৰীয়াৰ প্ৰতিক্ৰিয়া কংগ্ৰেছৰ বুকুচাত উঠি লুৰিণজ্যোতিয়ে নিৰ্বাচনৰ জয়ী হোৱাৰ সপোন দেখিছে বুলি ক'লে বিধায়কগৰাকীয়ে খুমটাই বাগিচাই বাগিচাই কাজিৰঙা সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী ৰোজলিনা টিৰ্কীয়ে চলাইছে প্ৰচাৰ খুমটাই কেইবাখনো চাহ বাগিচাত কাম কৰি থকা শ্ৰমিকসকলৰ সৈতে বাৰ্তালাপ কৰি এইবাৰ কংগ্ৰেছৰ সপক্ষে ভোট দিবলৈ আহ্বান কৰে প্ৰাৰ্থীগৰাকীয়ে ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল গ্যারান্টি দিয়ে ক'ব পাৰি এঘাৰখন পাবই হয়তো এখন বাঢ়িব পাৰে কিয় বাঢ়িব পাৰে মই বিজেপি এলায়েন্স মিলি গৈছোঁ যেনেকৈ ধৰক কোকৰাঝাৰত ইউ পি পি এল এনেকুৱা ধৰণৰ বা বৰপেটাত ধৰক এ জি পি থাকিব পাৰে সেইটো বিজেপিৰ এলায়েন্স মানে এঘাৰখনটো 100% ভাৱ দেখা যায় যৌথিক শাস্ত্ৰটো এই মুহূৰ্তত অপিনিয়ন পল এপ্ৰকাৰ কৈ দিব পৰা হৈছে আৰু কৈছোঁ যে সৰ্ববৃহৎ টিভি নেটৱৰ্ক 18A0ৰে আমি অপিনিয়ন পলৰ আমি ব্যাখ্যা আগবঢ়াইছিলোঁ তাত স্পষ্টভাৱে কোৱা হৈছিল যে এইবাৰ অসমৰ নিৰ্বাচনত 12খন শাসক দলৰ পক্ষত আহিব আৰু 2খন আদৰ্শৰে অৰ্থাৎ অন্যান্য দলে লাভ কৰিব গতিকে সময়ত স্পষ্ট হ'ব কিন্তু যৌথিক শাস্ত্ৰটো অপিনিয়ন পল আহি গৈছে নাই নাই একো নাই তাৰমানে আপোনাৰ মানে এতিয়া মানে বিজেপিৰ 11খনটো অলমষ্ট গেৰাণ্টি দিব পাৰি আৰু এখন হয়তো বাঢ়িব পাৰে কিন্তু কথাটো হ'লগৈ আপোনাৰ মানে ইউ ডি এফে এখন পাব কাৰণ ইউ ডি এফৰ বৰ্তমান গ্ৰহ পজিশ্যনখিনি ভাল হৈছে আগতকৈ ইউ ডি এফৰ গ্ৰহ পজিশ্যন বহুত বদৰুদ্দিন আজমলৰ এতিয়া ভাগ্য উদয় হ'ব নেকি নে বৰ্তমান সোতৰ ফেব্ৰুৱাৰীৰ পৰা তেওঁলোকৰ ভাগ্য উদয় হৈছেই অলৰেডি তো গতিকে এইটো 2 মে'লৈকেতো থাকিবই গতিকে বদৰুদ্দিন আজমলতে এখনটো গেৰাণ্টি পাব হয়তো আৰু এখন যদি পায় তে কংগ্ৰেছৰ এটা মাৰা যায় ধুবুৰী নে কৰিমগঞ্জ কোনখন দেখিছে ধুবুৰী বদৰুদ্দিন আজমলে পুনৰ দখল কৰিব কাৰণ কিয় কাৰণে কাৰণ এইটো ধনু ৰাখি বৃষ ৰাখিৰ এটা কম্বিনেশ্যন থাকে তো গতিকে ধুবুৰীত হয়তো বদৰুদ্দিন আজমল ডাঙৰীয়া মানে পাবই লাগে আৰু ছেকেণ্ড কথাটো হ'লগৈ কং নগাঁৱত হয়তো 50-50 হ'ব পাৰে কিন্তু যিমান দূৰ মই দেখি আছোঁ কংগ্ৰেছৰ পজিশ্যনটো মানে অলপ খুব বেছিতে পালে এখন হয়তো পাব পাৰে কংগ্ৰেছে এখন আসন পাব পাৰে তাকো কোনটো আসনক বা কোনটো সমষ্টিৰ কথা কৈছে এইটো এইটো আপোনাৰতো যিমানটো দেখা যায় কংগ্ৰেছৰ নগাঁওখনতে অলপ দেখা যায় কৰিমগঞ্জতো কিছু অলপ কৰিমগঞ্জত এই দুখনৰ ভিতৰত এখন পাব লাগে কৰিমগঞ্জ নহ'লে নগাঁও নগাঁও নহ'লে কৰি কিবা এটা পাব কিন্তু ইউ ডি এফে এখনটো গেৰাণ্টি পাব মানে বাকী আটাইবোৰ সমষ্টি বিজেপিয়ে দখল কৰিব মানে 11খনটো অলমষ্ট গেৰাণ্টি দিব পাৰি এখন হয়তো বাঢ়িব পাৰে আৰু বদৰুদ্দিনতৰ এখন কনফাৰ্মেই এইটো 13খনটো আপোনাৰ গ'লেই বাকী এখনত নগাঁও আৰু কৰিমগঞ্জৰ মাজত হয়তো কংগ্ৰেছে এখন পাব পাৰে লুৰিণজ্যোতি গগৈৰ কথাটো আমি যদি যদি চাওঁ তেতিয়াহ'লে ডিব্ৰুগড়ত তেওঁ প্ৰতিনিধিত্ব আগবঢ়াইছে ঠিক একেদৰে আমি প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ পুত্ৰ গৌৰৱ গগৈয়েও এইবাৰ যোৰহাটক প্ৰতিনিধিত্ব কৰাৰ এটা মন মিলিছে গতিকে এই যদি গোটেই প্ৰেক্ষাপট চোৱা যায় গুৱাহাটীত আমি মীৰা বাইদেউক দেখিছোঁ মীৰা বৰঠাকুৰ তেওঁলোকৰ কি এতিয়া ভাগ্যক লৈ কেনেকুৱা এটা আশা কৰিব পাৰি প্ৰথম কথাটো তেওঁলোকৰ ব্যক্তিগত সোঁৱৰণি মই দেখা নাই গতিকে তেওঁলোকৰ ব্যক্তিগত সোঁৱৰণিয়ে কোনফালে টানিছে সেইটো কোৱাটো দিগদাৰ কেতিয়াবা মহাদশা অন্তৰ্দশা প্ৰত্যন্তদশাত খুব সাংঘাতিক যদি ৰাজযোগ বা ৰাজযোগ তেতিয়াহ'লে বেলেগ কথা কিন্তু আমি এতিয়া টোটেলত আমি পাৰ্টি আৰু টীম লিডাৰ দুয়োটাৰে কেলকুলেশ্যনটো চাই আছোঁ তো গতিকে এতিয়া সেই ধৰণে চাবলৈ গ'লে তাৰমানে বিজেপি মানে মানুহে বিজেপিক যে ভোট দিছে বিজেপিক দিয়া নাই নৰেন্দ্ৰ মোদীকহে ভোট দি আছে তাৰমানে কেণ্ডিডেট কোন উঠিছে সেইটো ফেক্টৰ নহয় ফেক্টৰ হৈছে নৰেন্দ্ৰ মোদীৰ মানুহে ভোট দিছে ধৰি লওক তো গতিকে নৰেন্দ্ৰ মোদী আৰু বিজেপি এটা কেলকুলেশ্যন শেষত আহে
যেনেকে বাইকৰ আগৰ চকা পিছৰ চকা থাকে, যেনেকে ৰাখি আৰু লগ্ন থাকে, বিয়াত যেনেকে জোৰা মিলায়, বিবাহৰ জোৰা মিলায়তো ঠিক তেনেকে বিজেপি আৰু নৰেন্দ্ৰ মোদীৰ মুখখন চাই এতিয়া ভোটাৰে ভোট দিছে বা ভোট দিছে 100% এইটো বিজেপি আৰু নৰেন্দ্ৰ মোদী মানে আপোনাৰ বিষ ৰাখি বিশ্বিক ৰাখি ডাইৰেক্ট তাৰমানে এইটো মানে বাইকৰ আগৰ চকা পাছৰ চকাৰ নিচিনা। গতিকে মানুহে নৰ্মসকলক অসমৰ পৰা অলপ মই দিল্লীলৈ লৈ যাব বিচাৰিছোঁ, কাৰণ আমি ৰাষ্ট্ৰীয় পৰ্যায়ত যদি চাওঁ তেতিয়াহ'লে ৰাষ্ট্ৰীয় পৰ্যায়ত কোনটো দল বা দলক নেতৃত্ব দিয়া যিসকল জ্যেষ্ঠ নেতা আছে তেওঁলোকৰ বৰ্তমান ভাগ্য কেনেকুৱা, মই নৰেন্দ্ৰ মোদীৰ কথা সুধিম, ৰাহুল গান্ধীৰ কথা সুধিম, অৰবিন্দ কেজৰিৱাল বৰ্তমান জেলত থাকিও তেওঁ বৰ্তমান কিন্তু এখন ৰাজ্য চলাই আছে। কৈছোঁ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ বৰ্তমান সময়টো আপোনাৰ 5 এপ্ৰিললৈকে অহাকালিলৈকে বেয়া আছে, তাৰে পিছতো আপুনি 3 দিন ধৰক, কাৰণ ফেনৰ চুইচ বন্ধ কৰাৰ পিছতো কিছু সময় ফেনখন চলি থাকে, গতিকে গ্ৰহবিলাকৰ ফ্ৰিকুৱেঞ্চিৰ এটা মুভমেণ্ট থাকে। গতিকে ধৰক 11 তাৰিখ মানলৈকে নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ ভাল নহয় সময়টো। মাজুলীত জনস্বাস্থ্য কাৰিকৰী বিভাগৰ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা গড়মূৰৰ জিলা বিজেপি কাৰ্যালয়ত মাজুলীৰ জ্যেষ্ঠ নাগৰিকৰ সৈতে এখন সভাত উপস্থিত হৈ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই ভূপেন বৰাক তীব্ৰ কটাক্ষ কৰাৰ লগতে এ পি চি চিৰ সভাপতিগৰাকীক শীঘ্ৰে বিজেপিত যোগদান কৰিবলৈ আহ্বান জনায়। নিৰ্বাচনী প্ৰচাৰৰ মাজতে ভোটাৰ শ্ৰমিকক আকৰ্ষিত কৰিবলৈ চাহ বাগিচাত কেঁচাপাত তুলিলে মন্ত্ৰী পীয়ুষ হাজৰিকাই। বিধায়ক ৰূপজ্যোতি কুৰ্মীক লগত লৈ প্ৰথমবাৰৰ বাবে কেঁচা চাহপাত তোলাৰো অভিজ্ঞতা বুটলিলে, লগতে শ্ৰমিক মহিলাসকলৰ সৈতে নিৰ্বাচনী কথা বতৰাতো অংশ ললে মন্ত্ৰীগৰাকীয়ে। অজাপৰ নিৰ্বাচনী ইস্তাহাৰ প্ৰকাশ। ডিব্ৰুগড় হোটেল ডি প্ৰিমলেণ্ডত অনুষ্ঠিত হোৱা সংবাদমেলৰ জৰিয়তে নিৰ্বাচনী ইস্তাহাৰ প্ৰকাশ অজাপৰ সাধাৰণ সম্পাদক জ্যোতিষ ভূঞা। নিৰ্বাচনী ইস্তাহাৰত ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলাৰ জ্বলন্ত সমস্যাসমূহক লৈ প্ৰাধান্য দিয়াক লৈ গুৰুত্ব প্ৰকাশ। বৰপেটা লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী দীপ বাইনৰ নিৰ্বাচনী প্ৰচাৰ। চেচামুখ দলং ঘাটৰ পৰা ৰামদিয়ালৈ কংগ্ৰেছ কৰ্মীসকলে আদৰিলে প্ৰাৰ্থীগৰাকীক। চি পি এম দলৰ প্ৰাৰ্থী মনোৰঞ্জন তালুকদাৰৰ ওপৰত ক্ষোভ গুজাৰি দীপ বাইনৰ মন্তব্য, কংগ্ৰেছ দলে সমৰ্থন নকৰিলে বিধানসভালৈ নিৰ্বাচিত নহ'লহেঁতেন মনোৰঞ্জন তালুকদাৰ। জাগিৰোডৰ জাগি ভকতগাঁও জিলা পৰিষদ আৰু মণ্ডল কংগ্ৰেছ কমিটিৰ নিৰ্বাচনী কাৰ্যালয় মুকলি। নগাঁও লোকসভা সমষ্টিৰ কংগ্ৰেছ দলৰ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈ মুকলি কৰে নিৰ্বাচনী কাৰ্যালয়টো। লগতে মিয়াৰ ভোট নালাগে বুলি কোৱা মুখ্যমন্ত্ৰীক ৰং সলোৱা প্ৰাণী তেজপিয়াৰ সৈতে তুলনা কৰিলে প্ৰদ্যুৎ বৰদলৈ। বোকাজানৰ কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাঙৰ মাৰাথন নিৰ্বাচনী প্ৰচাৰ। বিজেপি প্ৰাৰ্থী আমৰ সিং টিচৌক ডিফু লোকসভা সমষ্টিৰ পৰা বৃহৎ সংখ্যক ভোটৰ ব্যৱধানত জয়যুক্ত কৰাবলৈ ভোটাৰ ৰাইজক আহ্বান জনায় তুলিৰাম ৰংহাঙে। বশিষ্ঠ থানাৰ যান বাহন শাখাৰ বিষয়াৰ বাইক চুৰি কৰিলে চোৰৰ গেঙে। প্ৰতিদিনে 7-8খনৰো অধিক বাইক চুৰি কৰি আহিছে চোৰৰ দলটোৱে। দিছপুৰ থানাৰ এলেকাত সৰ্বাধিক বাইক চুৰিৰ ঘটনা সংঘটিত হৈছে। কেৱল মহানগৰীৰ দিছপুৰ এলেকাতে 7 দিনত 50ৰো অধিক বাইক চুৰি হৈছে। চুৰি হোৱা বাইকৰ ভিতৰত ৰয়েল এনফিল্ড, ডিউক, এফজেড, এক্টিভা বাহনৰ টাৰ্গেট হৈছে চোৰৰ। মেঘালয় হৈ বাংলাদেশলৈ সৰবৰাহ কৰে চুৰি বাইকসমূহ আজিলৈকে বাইক চুৰ চক্ৰক উৎখাত কৰাত ব্যৰ্থ হৈছে মহানগৰ আৰক্ষী। অৰুণাচলৰ নামচাইত নিৰ্বাচনী হিংসাৰ ঘটনা। নামচাইত প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ ভ্ৰমণৰ পূৰ্বে এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে। এন চি পিৰ বিধানসভাৰ প্ৰাৰ্থী লিখা ছায়াৰ কেম্পত দুৰ্বৃত্তৰ আক্ৰমণ আৰু এই আক্ৰমণত 30খনৰো অধিক বাহন লণ্ডভণ্ড কৰে দুৰ্বৃত্তই। তামোলপুৰৰ গুৰেশ্বৰত দুৰ্বৃত্তই পেট্ৰল ঢালি জ্বলাই দিলে এজন ব্যৱসায়ী। গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত গুৰেশ্বৰৰ সুখদেৱ চাহা ৰয় নামৰ ব্যৱসায়ীজন দোকানত মিঠাতেল কিনিবলৈ অহাৰ চলেৰে দুৰ্বৃত্তৰ আক্ৰমণ। গাত পেট্ৰল ঢালি জ্বলাই দি দোকানৰ শ্বাটাৰ মাৰি পলায়ন কৰে দুৰ্বৃত্তই। 2013ৰ এ পি এছ চি কেলেংকাৰী তদন্ত অব্যাহত। এছ আই টিৰ সোমবাৰে চি আই ডি কাৰ্যালয়ত হাজিৰ দুই পৰীক্ষা নিৰীক্ষক। চি আই ডিৰ কাৰ্যালয়ত হাজিৰ বিপুল গগৈ আৰু অভিজিত বৰা। 2013ৰ এ পি এছ চি পৰীক্ষা নিৰীক্ষক আছিল দুয়োগৰাকী। দুয়োজন নিৰীক্ষকৰ পৰা ভাষ্য গ্ৰহণ কৰিছে এছ আই টিয়ে। করিমগঞ্জের রামকৃষ্ণনগরত দলুগাঙ্গত চাঞ্চল্যকর ট্রিপল মার্ডারের ঘটনা। তিনি কণমানি সন্তানক দাঁড়িয়ে খপিয়ায় হত্যা করলে পাহান মাতৃয়ে। পাহান মহিলার আক্রমণত গুরুতরভাবে আহত হয়েছে 7 বছরের ভগ্নীও। তিনি সন্তানক হত্যা করে আত্মহত্যার চেষ্টা চলালে ঘাতক মাতৃয়ে। রামকৃষ্ণনগরত দলুগাঙ্গত সংঘটিত এই ঘটনা সংকটজনক অবস্থাত উদ্ধার 7 বছরের ভগ্নী শর্মিন বেগম। গুরুতরভাবে আহত ঘাতক মহিলা আর ভগ্নী শর্মিনক সম্প্রতি শিলচর মেডিকেল কলেজ হাসপাতালত ভর্তি করা হয়েছে। কলিয়াবৰ 2 নং বৰগুৰিত সংঘটিত হৈছে এক অমানৱীয় কাণ্ড। দোকানৰ টকা চুৰি কৰা সন্দেহত এটি কণমানি শিশু শাৰীৰিকভাৱে নিৰ্যাতন চলোৱাৰ দৃশ্য সামাজিক মাধ্যমত ভাইৰেল হৈছে। এজন লোকে অমানসিকভাৱে প্ৰহাৰ কৰিছে শিশুটিক। হাত ঠিঙি মাৰি খলিচা মাৰিত এজন লোকক মৰিয়াই মৰিয়াই হত্যা। হাছিদুৰ ৰহমান নামৰ এজন লোকক সুৰাপান কৰি কেইজনমান লোকে মৰিয়াই মৰিয়াই হত্যা কৰাৰ অভিযোগ। পাছত স্থানীয় ৰাইজে অচেতন অৱস্থাত হাছিদুৰক হাত ঠিঙি মাৰি জিলা চিকিৎসালয়ত ভৰ্তি কৰায় যদিও চিকিৎসকে তেওঁক মৃত ঘোষণা কৰে। ডিগবৰ বগাপানী কলনীৰ মৃতদেহ উদ্ধাৰ। মৃতদেহটো ধ্ৰুৱ দাসৰ বুলি জানিব পৰা গৈছে। মৃতদেহটোৰ মুখ হাতত আঘাতৰ চিন স্পষ্ট। যুৱকজনক হত্যাৰ সন্দেহ। স্থানীয় ৰাইজৰ ঘটনাস্থলীত আৰক্ষীৰ দল উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে। নগাঁৱৰ নৈ জলাহত এটা মৃতদেহ উদ্ধাৰ হৈছে। হাঁহিলা দলঙৰ ওপৰত উদ্ধাৰ হৈছে মৃতদেহটো। মৃতদেহটো জলাহ গাঁৱৰ ৰাজেন বৰাৰ বুলি চিনাক্ত কৰা হৈছে।
লোকজনক দুর্বৃত্ত হত্যা করা সন্দেহ প্রকাশ করেছে পরিয়ালে। ঘটনাস্থলীত নন আরক্ষী উপস্থিত হয়ে তদন্ত আরম্ভ করেছে। এস আই সন্তোষ কুমার চৌধুরীর বিরুদ্ধে সি এম ভিৰ গোচর আয় বহির্ভূত সম্পত্তি পাহাড় থাকার অভিযোগ। এস আই সন্তোষ কুমার চৌধুরীর বিরুদ্ধে এস আই সন্তোষের পাঁচটা একাউন্টত প্রায় আড়াই কোটি জমা থাকা বলে এক অভিযোগের ভিত্তিতে গোচর রুজু করা হয়েছে। ব্যাংকত জমার উপরও ভালেমান স্থাবর অস্থাবর সম্পত্তির তথ্যও সি এম ভিৰ হাতত। আরক্ষীর অভিযানত 17টা বার্মিজ গরু জব্দ হয়েছে। লালাবজারের কালচারা এলাকার জব্দ হয়েছে গরুকেটা। কর্ণাটকত 5,00,000 টাকা সহ 3 কিলোগ্রাম সোণ জব্দ হয়েছে। কর্ণাটক আরক্ষীর জব্দ করেছে 103 কিলোগ্রাম রূপর অলঙ্কার আর 65 কিলোগ্রাম রূপর দণ্ড। বোকাখাতত অবৈধ প্লাস্টিক পলিথিন বিক্রির অনা এখন টাটা এসি বাহন জব্দ করা হয়েছে। যোরহাটের বোকাখাতত অবৈধভাবে প্লাস্টিক পলিথিন বিক্রি করবলে অনা অবস্থাতে মহকুমা প্রশাসনে জব্দ করেছে। অসমবঙ্গ সীমান্তর বঙ্গর বক্সির হাতত 23,00,000 টাকার জাল নোট উদ্ধার হয়েছে। চালকসহ 3 সরবরাহকারী গ্রেপ্তার করেছে বঙ্গ আরক্ষী। বজায় ঝরিনগর অঞ্চলত গছত ওলমি থকা অবস্থায় এগারী মহিলার মৃতদেহ উদ্ধার হয়েছে। রীতা দেবী নামের মহিলাগীক স্বামী অনিল সিংহয় হত্যা করে গছত ওলমাই থার অভিযোগ। ডুমডুমার চামডাং চা বাগিচাত এহাল যুবক যুবতী চিপ লই থকা অবস্থাত পাওয়া গেছে। চামডাং বাগিচাখনের নতুন লাইনের যুবক যুবতীর মৃতদেহ ওলমি থকা রাইজে প্রত্যক্ষ করে। রঙিয়ার হয়ে কোটি টাকার ড্রাগস জব্দ। 10,000 নিচাযুক্ত ট্যাবলেট জব্দ করেছে এস টি এফে। মণিপুরের পর রঙিয়ালে এখন আল্টো বাহনত আনিছিল ট্যাবলেট কিনি। মেঘালয় 1 কোটি টাকার হেরোইন জব্দ হয়েছে। ইস্ট খাসি হিলস আরক্ষী অভিযান চলায় 1 কোটি টাকার হেরোইন সহ 4 সরবরাহকারী আটক করেছে। রাজধানী দিসপুর চুরের টিকেল খিলনি সুপার মার্কেটের এখন দোকানত চুরের লুটপাট। চুরে লুটি নিলে 1.5 লক্ষ টাকার থপাত জাতীয় সামগ্রী। নগাঁর সামগ্রী হাঁসরা বরালি গাঁত ভয়ঙ্কর পথ দুর্ঘটনা। রয়ে থাকা ট্রাকত খুন্দা মেক্সিমো বাহন। গুৱাহাটী কমার্স কলেজত অগ্নিকাণ্ড। কমার্স কলেজের রংমেলা অনুষ্ঠান চলি থাকার মাজতে সংঘটিত হয়েছে অগ্নিকাণ্ডটো। এটা ট্রান্সফর্মারের সংঘটিত হয়েছে অগ্নিকাণ্ড। শিলপুখুরীর নবগ্রহ শ্মশান রামবরণ নামের মিঠাই দোকানের কারখানায় সংঘটিত হয়েছে অগ্নিকাণ্ড। সিলিন্ডার বিস্ফোরণের ফলত সংঘটিত হয়েছে অগ্নিকাণ্ডটো। ময়রাবাড়ী বজারতো ভয়ঙ্কর অগ্নিকাণ্ড। ময়রাবাড়ী বজারস্থিত সুরজালী মার্কেটত সংঘটিত হয়েছে এই ভয়ঙ্কর অগ্নিকাণ্ডের ঘটনা। দুধময়টো বিধ্বংসী অগ্নিকাণ্ড। সোমবারে পুৱতি নিশা জুই জাগ গেছে চারিটাকৈ বাসগৃহ। চন্দন সাহা নামের লোকজনের চারিটাকৈ ভাড়াতীয়া ঘর সম্পূর্ণরূপে জ্বলি ছাই হয়ে গেছে। গুৱাহাটী শিলপুখুরীর পুনের ফুটিল পানির পাইপ। শিলপুখুরী চারিআলি সমীপতে পানির পাইপ ফুটি জলমগ্ন হয়ে পড়ে রাজপথ। ঢেকিয়াজুলির বেলচেরি নদীর উপর এখন দলং মুকলিকলৈ দেওবাৰে সৃষ্টি হল উত্তেজনা। রাইজর দান বৰঙণীয়ে নির্মিত দলংখন কংগ্রেস নেতায় মুকলি করার অভিযোগ তুলে হৈচৈ করলে বিজেপিয়ে। নর্থ ইস্ট নিউট্রিশন এন্ড ডায়েটেটিক্স নেন্ডার ত্রয়োদশ সংঘ প্রতিষ্ঠা দিবস দেওবাৰে গুৱাহাটী লেডি হোটেলত অনুষ্ঠিত হয় এই অনুষ্ঠান। হোজাইত নেতাজী সুভাষ ইন্ডোর স্টেডিয়ামত অনুষ্ঠিত রবীন্দ্রনাথ টেগোর ঠাকুর বিশ্ববিদ্যালয়ের প্রথম দীক্ষান্ত সমারোহত রাজ্যপাল গুলাবচন্দ কাটারিয়া অংশগ্রহণ করে। বোকাখাতের নাট্য মন্দিরত এজা কণ কণ শিশুয়ে মঞ্চস্থ করলে 4খনকৈ নাট শিশু নাট। বোকাখাতের অগ্রণী সাংস্কৃতিক অনুষ্ঠান কলাজর উদ্যোগত অনুষ্ঠিত 21-দিনিয়া নাট কর্মশালাত অন্তত শিশুসকলে সুন্দর অভিনয়ের দর্শকর মন মুহিলে। তামোলপুরের পূব গোয়াবাড়ীত বন্যহস্রীর আক্রমণত লণ্ডভণ্ড দুটাকৈ সরকারি বাসগৃহ। বন্যহস্রীর আক্রমণত কঠোরভাবে প্রাণ রক্ষা অঞ্চলটোর দুটাকৈ পরিয়াল। তেজপুরের ভরালি চাপরত এটা গড়ের আক্রমণত এজন গোপালকর মৃত্যু হয়েছে। মৃত লোকজনের নাম হয়েছে আসাদুল হক। লোকজনের মৃতদেহ উদ্ধার করে মরণোত্তর পরীক্ষার প্রেরণ করা হয়েছে। নলবাৰী কাজিপাড়াত মানসিক বিকারগ্রস্ত যুবকের উপদ্রব। মানসিক রোগীর সশ্বত পাঠক নামের যুবকজনের ঘরের আসবাব ভাঙি পেলার হাতত দাগ উঠালে উত্তেজিত হয়ে চোর চুবুরিয়াকে প্রহার করবলে উদ্যত হয়। গুৱাহাটী বিশ্ববিদ্যালয়ের অসমীয়া বিভাগের প্রাক্তন মুরব্বী অধ্যাপক ভবপ্রসাদ চলিহার দেহাবসান। সোমবারে তেখেতর নশ্বর দিয়ে অনা হয় গুৱাহাটী বিশ্ববিদ্যালয়ের অসমীয়া বিভাগলে। প্রাক্তন মুরব্বী অধ্যাপকগুলির শেষ শ্রদ্ধাঞ্জলি জানায় বিভাগীয় অধ্যাপক অধ্যাপিকাসকলের শিক্ষার্থীসকলে। জোনাত সংঘটিত ধুমুহাত ক্ষতিগ্রস্ত হয়েছে কেইবাটাও পরিয়াল। দেওবাৰে নিশা হঠাৎ অহা এজাক প্রবল ধুমুহা আর বৃষ্টিপাতে ডেকা পাম অঞ্চলের কেইবাটাও পরিয়ালের বাসগৃহ ভাঙি টছনছ করে। মহানগরীত মুক্তি করা হয়েছে অত্যাধুনিক সা সুবিধার জিম। এ বি সি ময়ূর হাটসত মুক্তি করা হয়েছে এই জিমটো। শরীরচর্চা করা এই জিমটোর নাম দিয়া হয়েছে জোন ওয়ান। বিশিষ্ট সাহিত্যিক পদ্মশ্রী রংবং তরাঙ্গ গুৱাহাটী দিসপুর চিকিৎসালয় পলিক্লিনিকত ভর্তি করা হয়েছে আর উন্নত চিকিৎসার ডি এম সি এইচলে প্রেরণ করা লয় অনা হল গুৱাহাটীলে। দেওবারে হৃদযন্ত্র সমস্যার সম্মুখীন হওয়া ডি এম সি এইচত ভর্তি করা হয়েছিল সাহিত্যিকগুলিক। মহানগরের 81 সংখ্যক নুনমাটি বিহু সম্মিলনী এবেলি প্রায় 25,00,000 টাকা বাজেটের বিহু উদযাপনের ভিন্ন কার্যসূচী গ্রহণ করেছে। 51 সংখ্যক নারিঙ্গী আঞ্চলিক রঙালী বিহু সম্মিলনেও 1 আর 2 বহাগত দুদিনীয়া কার্যসূচীর রঙালী কাদরের প্রস্তুতি হাতত লৈছে। পাথরকুড়ি বিহু উদযাপন সমিতিয়ে প্রায় 15,00,000 টাকা বাজেটের এইবার দুদিনিয়াকৈ আয়োজন করেছে রঙালী বিহু। দুদিনিয়া সাংস্কৃতিক অনুষ্ঠানত সংগীত পরিবেশন করব শঙ্কুরাজ কোঁৱৰ, ঋষা ভরদ্বাজ আর গীতালি দেবী। পুনৰবাৰ ৰাজ্যৰ 2,306খন বিহু কমিটিয়ে লাভ কৰিব 1,50,000 টকা। অসম চৰকাৰৰ শেহতীয়া ঘোষণাত এতিয়া স্বাভাৱিকতে উৎফুল্লিত হৈ পৰিছে ৰাজ্য বিহু কমিটিসমূহ। পদুলিমুখত অসমীয়া হেঁপাহ ৰঙালী বিহু। আকলত বিধে বিধে পিঠা বনোৱা ব্যস্ত হৈ পৰিছে জীয়ৰী বোৱাৰীসকল। সমান্তৰালকৈ বিহুৰ আখৰাতো ব্যস্ত হৈ পৰিছে লখিমপুৰৰ জাংফাই দল।
আৰু ৰাজ্য প্ৰান্তে প্ৰান্তে হেপাহ ৰঙালী বিহু কাটৰ ব্যাপক প্ৰস্তুতি কমলপুৰ জনপ্ৰিয় ক্লাবৰ উদ্যোগতৰ বিধায়ক দিগন্ত কলিতাৰ সহযোগত কমলপুৰ মিনি ষ্টেডিয়ামত অনুষ্ঠিত হৈছে 10 দিনীয়া বিহু নাচৰ কৰ্মশালা